লই আহিছো আপনালোকৰ মাজত এটা গুৰুত্বপূৰ্ণ বাতৰি। তো খুবেই গুৰুত্বপূৰ্ণ, ভিডিঅ'টো অলপ স্কিপ নকৰাকৈ চাই থাকিব। আৰু যদি আমাৰ চেনেলটোত প্ৰথমবাৰ আহিছে তো চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো দবাই দিব, এনেকুৱা নতুন নতুন ধৰণৰ ভিডিঅ'বোৰ আপলোড পাই থাকিবলৈ। যে আজিৰ খবৰটো হৈছে ডি এৰ পাছত এইবাৰ টি এ চৰকাৰী কৰ্মচাৰীৰ বাবে ডাবল ধামাকা। যে দেশৰ কোটি কোটি কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰী তথা পেঞ্চনভোগীৰ স্বাৰ্থৰ প্ৰতি লক্ষ্য ৰাখি কেন্দ্ৰীয় চৰকাৰে চৰকাৰী কৰ্মচাৰীসকলৰ ভ্ৰমণ বানচ টি এ ক্লেইম কৰাৰ সময়সীমা বৃদ্ধিৰ সিদ্ধান্ত লৈছে। যে কেন্দ্ৰীয় চৰকাৰে এইবাৰ ভ্ৰমণ বানচৰ বাবে দাবী কৰাৰ সময়সীমা 60 দিনৰ পৰা 180 দিনলৈ বৃদ্ধি কৰিছে। যে চলিত বৰ্ষৰ 15 জুনৰ পৰাই এই নিয়ম কাৰ্যকৰী হৈছে। যে যোৱা 2018 চনৰ মাৰ্চ মাহত কেন্দ্ৰ চৰকাৰে ছুটী লোৱাৰ সন্দৰ্ভত ভ্ৰমণ বানচ দাবীৰ সময়সীমা এবছৰৰ পৰা হ্ৰাস কৰি 60 দিনলৈ কৰিছিল 60 দিন কৰিছিল। ইয়াৰ পাছতে সময়সীমা বৃদ্ধিৰ বাবে বহু চৰকাৰী কাৰ্যালয়ে চৰকাৰক অনুৰোধ কৰিছিল। অৱশেষত সেয়া চৰকাৰে সিদ্ধান্ত ল'লে। যে বিত্ত মন্ত্ৰালয়ে জানিবলৈ দিছে যে এজন অৱসৰপ্ৰাপ্ত কেন্দ্ৰীয় কৰ্মচাৰীয়ে অৱসৰ গ্ৰহণৰ পাছত পৰিয়ালৰ সৈতে এঠাইৰ পৰা আন ঠাইলৈ গৈ পুনৰ প্ৰতিষ্ঠিত হোৱা কঠিন কাম আৰু ইয়াৰ বাবে ক্লেইম জমা দিয়াৰ সময়সীমা অতি কম আছিল। সেয়া এতিয়া 60 দিনৰ ঠাইত 180 দিন কৰা হৈছে। যে ইয়াৰ ফলত অৱসৰ গ্ৰহণ কৰিবলগীয়া কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীসকলে তেওঁলোকৰ ভ্ৰমণৰ 6 মাহৰ ভিতৰত ভ্ৰমণ বনাচৰ বাবে দাবী জনাব পাৰিব। অৱশ্যে ফুৰিবলৈ যোৱা বদলি বা প্ৰশিক্ষণৰ বাবে এই দাবীৰ সময়সীমা 60 দিনেই থাকিব। আনহাতে মৰ্গীয়া বনাচৰ বাবে কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীসকলে আৰু কেইদিনমান অপেক্ষা কৰিব লাগিব। অহা 26 জুনত মৰ্গীয়া বনাচক লৈ নেশ্যনেল কাউন্সিল এফ জি চি এমৰ আৰু ফাইনেন্স মন্ত্ৰালয় তথা পাৰ্চনেল এণ্ড ট্ৰেইনিং ডিপ্ল'মেণ্টৰ বিষয়াসকলৰ মাজত আলোচনা অনুষ্ঠিত হ'ব। যে উক্ত বৈঠকত কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰী তথা কেন্দ্ৰীয় চৰকাৰৰ পেঞ্চনভোগীসকলৰ সপ্তম দৰমহা আয়োগৰ অনুসৰি বকেয়া মৰ্গীয়া বনাচ আৰু ডি আৰ সম্পৰ্কত আলোচনা হ'ব বুলি জানিব পৰা গৈছে। যে বিত্ত মন্ত্ৰালয়ৰ সূত্ৰসমূহে প্ৰকাশ কৰা মতে অহা 1 জুলাইৰ পৰা কেন্দ্ৰীয় চৰকাৰে মৰ্গীয়া বনাচ বা ডি এ বৃদ্ধি কৰিব, যদিও চৰকাৰী কৰ্মচাৰীসকলে কোনো এৰিয়া নাপায়। তো আজিলৈ ইমানেই, থেংক ইউ ছ' মাছ। যদি আমাৰ ভিডিঅ'টো ভাল লাগিছে চেনেলটো নিশ্চয় ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো দবাই দিব।